সুপ্ৰভা ৰাতিপুৱা ওলালো আজি ফুৰিব যাবলৈ কালি বুমলাৰ গৈছিলো আজি আমি ৱাটাৰফল এটাত যাম নামটো হলি ৱাটাৰফল আৰু তাতে হট স্প্ৰিংও আছে হট স্প্ৰিংত গা ধুম আমি তাৰে ৱাটাৰফলৰ বোলে পানীটো খালে কিবা বেমাৰ আজাৰ নোহোৱা হয় আৰু যিটো গৰম পানীৰ হেৰি আছে তাত গা ধুলে বোলে বিষ চিষ নোহোৱা হৈ যায় সেই বিশেষত্বটোৰ কাৰণে আমি যাম তাতে মানুহ খুব কম যায় বোলে চাইনাৰ একেবাৰে লগতে লাগি আছে তাৰে বোলে চাইনাৰ মানুহ আহে চাইনাৰ টুৰিষ্টবিলাকো আহে আজি আমি যাম আজি আমি নিজৰ গাড়ী লৈ যাম তাত হয়তো কিবা পাৰ্মিট যি য'ত লাগে আমি কৰি ল'ম ছটা বজাতে ৰ'দ ওলায় 4টাতে পোহৰ হয় আন্ধাৰো সোনকালে হয় ব'লা আমি গৈ আছো আজি আমাৰ গাড়ীয়ে লৈ আহিছো হাজবেণ্ডে চলাই আহিছে কালিতো আমি যেহেতু বুমলা গৈছিলো বুমলা নিজৰ গাড়ী নিবলৈ নিদিয়ে পাৰি বহুত হেৰি কৰিব লাগিব নিজে কাগজ পাতি বহুত দীঘলীয়া হৈ যায়গৈ সেইটো কাৰণে আজি আমি য'ত গৈ আছো এইটো তাৰে ৰাস্তা বৰ উঠি গৈ আছো ঠাণ্ডা বহুত ঠাণ্ডা গাড়ীৰ ভিতৰত এতিয়া বুমলা পাম আৰু 10 কিলোমিটাৰ আছে বুমলা পাই আমি ৰাইট চাইডে যাম কালিতকৈ আজি বহুত বৰফ কালিতো আমি এইখিনি বৰফ পোৱা নাছিলোঁ নিশ্চয় চাগে ৰাতিকে বৰফ পৰিছে এয়া কালি যে ভিডিঅ' আমি উঠিছিলোঁ ফটো এইখিনি চা জেগাখিনি আজি ইয়াতে বৰফ সংগীত আজি আমাৰ ড্ৰাইভাৰ আজি এইটো ড্ৰাইভাৰ বুক কৰি আনিছো এইফালে বুমলা যায় আৰু আমি এতিয়া এইফালে গৈ আছো होली वाटरफॉल इसी से जाता है ना सर जी किलोमीटर আমি যিটো ৰাস্তা এতিয়া দেখুৱালো লেফট সাইডে যোৱা ৰাস্তাতে সেইপিনে বুমলা আৰু 3 কিলোমিটাৰ আছে আৰু আমি এইফালে ফালি আহিছো এইটো আজি কালি যোৱা ৰাস্তাটো নহয় এইটো আজি আমাৰ নতুন ৰাস্তাৰ জাৰ্নি এইকেইটা বুমলা পাহাৰ বৰফ আজি পাহাৰকেইটা আকৌ বেলেগ আৰু এইটো ৰাস্তাৰ পাহাৰবিলাক অলপ ছুইজাৰলেণ্ড টাইপ বুলি কৈ আছে ইয়াৰ মানুহে কালি যিটো আমি দাদাক লৈ আহিছিলোঁ ছুইজাৰলেণ্ডত যোৱা নাই ইয়াতে অনুভৱ কৰোঁ ৰাস্তাবিলাক যে ইমান ধুনীয়া লাগে নহয় মানে আপোনাৰ গৈ চাই আমনিয়ে নালাগে আমাৰ আৰু গুৱাহাটীত ট্ৰাফিক জাম ৰাস্তাৰ একদম মানে ক'ৰবাত ওলাবলৈ চিন্তাই লাগে এইবিলাক ৰাস্তাত আহিলে মানে পাহাৰৰ সৌন্দৰ্যই চাই থাকিবলৈ মন যায় বেলেগটো একো দেখিবলগীয়া নায়েই তথাপিতো তাৰে মাজে মাজে কেইটামান লেক আছে মনেষ্ট্ৰী আছে ৰুমৰ পৰা ভাত বনাই আনিছিলোঁ ঔষধ খাওঁ তাৰমানে গেছ উঠি গৈছেগৈ আৰু মাথাটো বিষাইছে খালী পেটতো খাব নোৱাৰি মাহঁতে চাহ খাই আহিছোঁ কেইটামান ভাত খাই পেলাই ঔষধ খাই দিওঁ ৰাতিপুৱাই পিটিয়ে মোক গাখীৰ চাহ খুৱাই দিলে যে তাৰ বাবে একদম পূৰা গেছ উঠি গ'লগৈ সেইটো কাৰণে বোলো ভাত কেইটামান খাই পেলাই ঔষধ খাই দিওঁ মোৰ আৰু ক'ৰবাত ফুৰিব গ'লে চবতকৈ প্ৰথমতে মোৰ মূৰৰ বিষ হয় আৰু গেছ তাৰ কাৰণে মই টিফিনত অলপ খিচিৰি ভাত অলপ আলু বইল ভাত বনাই মই লৈয়ে যাওঁ ইমান ধুনীয়া লাগিছে পাহাৰৰ ভিউটো এখন বেলেগ পাহাৰ আমি সেই ওপৰলৈকে যাম পাহাৰৰ মাজত লেক বহুত আছে ৰাস্তাই লেক দেখা পাই গৈ আছো এইটো এটা পাহাৰৰ ওপৰলৈকে ৰাস্তাটো গৈছে
একদম ওপৰলৈ গৈছে। এইটো ক'ত বা যায় গম নাপাওঁ। আমিতো এইটো ৰাস্তাত চাগে নাযাম। এইটো ওপৰলৈ চাগে একদম পাহাৰৰ ওপৰত চাগে ট্ৰেকিং কৰি যাব পৰা ৰাস্তা। বৰ ধুনীয়া জেগা এটা পালোঁ, তাৰ কাৰণে বোলো অলপ ভিডিঅ' কৰোঁ। এইটো ৰাস্তাত মানুহ খুব কম আহে। এইটো ৱাটাৰফলত গাড়ীয়ে নাই, অকল আৰ্মি দাদাবিলাক আছে। ইমান ধুনীয়া ৰাস্তা। যিয়ে নহওক অকণমান বোলো ৰখি লৈ পেলাই ফটো আৰু ভিডিঅ', যিহেতু আহিছোঁ ইমান দূৰলৈ। এতিয়া আমি পুৰা ডাউনত নামি আছোঁ। হলি ৱাটাৰফলৰ যোৱা ৰাস্তাটো, এটা ৰাস্তা ইফালে গৈছে, এটা ৰাস্তা ইফালে গৈছে। আমি এইটো ৰাস্তা চাইনবোৰ্ড আছে, আমি লেফ্ট ৰাস্তাটো দি গৈ আছোঁ। ধুনীয়া জেগাত আহিছোঁ আৰু এইটো নদীখন বেলেগেই এটা মানে হেৰিকে গৈছে। সেইটো চোন ইমান যে ধুনীয়া লাগিছে, মানে কেমেৰাতকৈ বেছি চকুৰে চাই বেছি ধুনীয়া লাগিছে। এনেকুৱা লাগিছে যে বেলেগ ক'ৰবাৰ দেশত আহিলোঁ আমি। নদীখনৰ পানীবিলাক জেগাই জেগাই সলনি হৈ থাকে, ক'ৰবাত বগা, ক'ৰবাত সেউজীয়া, ক'ৰবাত নীলা। তো মানে ইমানেই ধুনীয়া লাগিছে নদীখন, তাৰ ওপৰতে পাহাৰ। আৰু এনেও নদীৰ ওচৰত পাহাৰ থাকিলে ভালেই লাগে পৰিৱেশটো। আমি যিহেতু হলি ৱাটাৰফল পালোহি, ইয়াত কিছুমান ৰেষ্ট্ৰিকশ্যন আছে। আৰ্মি দাদাসকলে যিবিলাক কয় সেইবিলাক শুনিব লাগিব, মানিব লাগিব, যিহেতু তেখেতৰ আণ্ডাৰত আমি আহিছোঁ এতিয়া। তাৰ কাৰণে আমাৰ মোবাইলবিলাক তেওঁলোকে লৈ লৈছে আৰু সিহঁতে আমাক গ্ৰুপ ফটো উঠাই দিছে আৰু কৈ দিছে যে আমি য'ত য'ত উঠাব দিওঁ ফটো তাতহে উঠাব আৰু য'ত যাব দিওঁ তাতহে যাব, তাৰ বাহিৰে বেলেগত নাযাব। এয়া চাইনাৰ ৰাস্তা আৰু চাইনাৰ ঘৰকেইটাও দেখুওৱা গৈছে। এইকেইটা চাইনাৰ ঘৰ। আমি একদম চাইনাৰ একেবাৰে মানে চাইনাৰ ওচৰতে আছোঁ। এই ঘৰটোত যে ফটোকপি লাগি আছে সেইজন চাইনাৰ প্ৰাইম মিনিষ্টাৰ হয়, তেখেতৰ ফটো লগাই থৈছে। তেওঁলোকে চাই আছে, কৈ আছে এইফালে ফটো নল'ব, সেইফালে ফটো নল'ব, তেওঁলোকে গৈ আছে। হয়ো দিয়কচোন, তেওঁলোকৰ কথা মতেতো চলিবই লাগিব, যিহেতু ইমান ৰিক্সি জেগাডোখৰত আহিছোঁ আমি। আৰু যিটো হলি ৱাটাৰফল, এই ৱাটাৰফলটো বহুত নাম কৰা হয়। মই আগতে 2 বছৰ আগতে শুনিছিলোঁ, কিন্তু ইমান ভালকৈ মই তেনেকৈ ভিডিঅ' পোৱাও নাই আৰু বিশেষত্বটো কৈ দিছিলে যোন আহিছিলে। আৰু এই ৱাটাৰফলটোত আহিবলৈ গুগলে ৰাস্তাটো দেখুৱাই নিদিয়ে, কাৰণ ইয়াত বোলে চাইনাৰ নেট আহে, গুগলত শ্ব' নকৰে, নিজেই মানুহক সুধি আহিব লাগিব। এয়া আমি ৱাটাৰফলটো পাইছোঁ। পৌৰাণিক কাহানী মতে ইয়াতে এজন ঋষিমণি আছিলে, তেখেতৰ নাম আছিলে গুৰু পদ্মাচম্ভা। সেই বাবাজনৰ ভৰি চিনো আছিলে। আৰ্মি য'ত ফটো উঠাইছিলে তাত আমাক ফটো উঠাব এলাউ কৰা নাছিলে, সেইকাৰণে আমি ফটো উঠোৱা নাই। বহু বছৰ আগত তাত এটা মহামাৰী বেমাৰ আহিছিলে। বেমাৰ আহোঁতে বহুত মানুহ তাতে মৰিছিলে। তেতিয়া সেই বাবাজনৰ ওচৰত মানুহবিলাক আহিছিলে, আহোঁতে কোনো ধৰণৰ মানে একো বেমাৰৰ চিকিৎসা পোৱা নাছিলে। বাবাজনে বহুত জব কৰিছিলে, জব কৰাৰ পিছত কি কৰিছে, খঙতে তেখেতৰ যিডাল ডিঙিত চেন পিন্ধি থাকে মণিডাল, 108টা মণিৰ
সেই 108টা মণিৰ যিডাল চেইনডাল পাহাৰলৈ দলিয়াই দিলে। পাহাৰত দলিয়াই দিওঁতে চেইনডাল ছিঙি যেতিয়া মণিকেইটা 108 ঠাইত পৰিছে, সেই 108 ঠাইৰ পৰা পানী এনেকৈ ফুটি ফুটি ওলাইছে। সেই পানীখিনি যেতিয়া মানুহৰ গাত পৰিছে, মানুহৰ যেতিয়া মানে গাত পৰাৰ লগে লগে বেমাৰ ভাল হৈছে। আৰু সেই পানী মানুহে খালে বোলে বেমাৰ আজাৰ নোহোৱা হয়। আৰু যিবিলাক দানপত্ৰ মানে বিয়া হোৱাৰ ল'ৰা ছোৱালী নহয়, তেওঁলোকো যদি আহে ইয়াতে পানী খায়, তেতিয়া বোলে মানে প্ৰেগনেঞ্চি হয় আৰু বুলি কয় চবেই ইয়াৰে। আৰু বহুত বেমাৰী মানুহবিলাকো ইয়াত লৈ আহিছে তাৰে। আৰু চবেই সেইকাৰণে পানীবিলাক বটলে বটলে ভৰাই লৈছে। আমিও সেইকাৰণে পানী খালেও বটলত ভৰাই লৈ আহিলোঁ। এতিয়া আমি যোৱা বাটত এতিয়া আমাক মোবাইলবিলাক দিলে, ভিডিঅ' কৰিলোঁ, ফটো উঠিব লৈছোঁ, যিহেতু এতিয়া আমি সেইখিনিৰ পৰা ওলাই আহিছোঁ। তাৰে ভিতৰত এটা মন্দিৰো আছে। মন্দিৰত আমি চাকি ধূপ জ্বলালোঁ। জ্বলোৱাৰ পিছত আমাক এডাল ডিঙিত সূতা দিলে হালধীয়া ৰঙৰ, আমি পিন্ধিয়ে আছোঁ। আমি ৱাটাৰফলটো চালোঁ, এতিয়া আমি যাবলৈ ওলাইছিলোঁ এই যোৱা বাটত। পাহাৰটো ফালে দেখাই দিছোঁ, পাহাৰটো ইমান ধুনীয়া লাগিছে। আৰু যে সেই পানীখিনি যে 108 ঠাইৰ পৰাই যে ওলাইছে, পাহাৰ ফুটি ওলাইছে, মানে ওপৰৰ পৰা নিজৰা বৈ অহা পানী নহয়, জেগাই জেগাই পাহাৰৰ মাজে মাজে ফুটি ফুটি ওলোৱা পানী, তাৰে এয়া পানী বৈ আহি এই নদীত পৰিছে। কালিতকৈ আজি জেগাডোখৰত আহি বেছি ভাল লাগিছে। কালি আমাৰ প্ৰীতি অংকিতৰ হালত বেয়া, কিন্তু আজি একো হোৱা নাই, আজি মোৰহে অলপ বেয়া হৈছে। এইফালে নদী, পাহাৰখন যে কি ধুনীয়া চাওকচোন। আৰু এইফালে আমাৰ যোনে দেশ ৰক্ষা কৰি আছে, চব ৰখি আছে। ৰাস্তা সোমাই অহা ৰাস্তাখিনি বনাই আছে এতিয়া, ৰাস্তা অলপ বেয়া আছে। তাৰে অলপ আগৰ ৰাস্তাবিলাক কিন্তু বহুত ভাল। ৰাস্তা বেয়া হ'লেও জেগাখিনি যে কিবা এটা নামজতা। ৰাস্তাবিলাক বনাই আছে, ৰাস্তাটো বেয়া অলপ। এইয়া ৰাস্তাটো বেয়া। দেখা আছে নেকি স্পিন দিলে? এইটো দি ঘূৰিব দিছে না? কিবা আছে? পেট্ৰল পাম্প এটা ঠিকে আছে দে। আমি ৱাটাৰফলটো চালোঁ। ৱাটাৰফলটো অহাৰ বাটত যেতিয়া আমি উভতি আহিছোঁ, এতিয়া আমি হট স্প্ৰিং চাম, য'ত গৰম পানী ওলায় পুখুৰী এটাৰ পৰা। তাৰ পানী বোলে মানুহে গা পা ধুলে গা বিষ বেমাৰ নোহোৱা হয়, সেইটো কাৰণে আমি এবাৰ হট স্প্ৰিং পালোহি। এইটো ৰাস্তাটো এতিয়া আমি পালোহি হট স্প্ৰিং। ইয়াতে আৰু ষ্টাইল চিষ্টাইল নহয় আৰু জেকেটটো থাকিবই। ইয়াৰ গৰম পানীত সিহঁতে কি কৰিছে মানুহবিলাকে, তাৰে এনেকৈ পাইপ ফিট কৰি দিছে আৰু এনেকৈ টেংকি টাইপৰ বনাই দিছে। সকলোৱে তাতে গা ধুৱে আৰু কিছুমানে পানী নি পেলাই বাথৰুমতো গা ধুৱে। বহুত মানুহে গা ধুই আছে, বহুত দূৰৰ দূৰৰ পৰা মানুহ আহিছে। এইখন যিখন দলংখনৰ পৰা মিনিমাম 100 কিলোমিটাৰ নে কিমান গ'লে যোৱাৰ পিছত আপোনাৰ এটা আৰ্মি কেম্প আছে। কেম্পটো পাৰ হোৱাৰ পিছতে চাইনা বৰ্ডাৰ, আকৌ বৰ্ডাৰ আছে আগত। আমি যে ৰাস্তাটো দেখিছিলোঁ, সেই ৰাস্তাটো দিয়ে যায় ওপৰ পকোৱা। কিন্তু দেই মই অলপ ভয় খাইছিলোঁ, নতুন ৰাস্তা আৰু মানে পকুৱাটো পাহাৰে মানুহে কয় যে অৰুণাচলৰ ৰাস্তা বহুত ডেঞ্জাৰ, তহঁতৰ গাড়ী লৈ যাবি তহঁতে, এনেকৈ তেনেকৈ কৈছিলে। আৰু আমাৰ পাইলটো চিনাকৈ মজা গাড়ী চলাইছে। এয়া কোনে পায় আৰু এতিয়া আমাৰ পাইলটে এতিয়া য'তে যায় আৰু এখন লৈ যাব আৰু গাড়ী চাড়ী ভাড়া নকৰে। আমাৰ অংকিত, নেঞ্চি, প্ৰীতি, অংকিতৰ পাপা গা পা ধুলে, মই নুধুলোঁ, এনেই ভৰিয়ান মুখা ধুলোঁ। অলপ পানী ভৰাই লৈছোঁ ফ্লাক্সত, গৈ পেলাই ধুমগৈ গা। আৰু এতিয়া ৰাস্তাটো, কালি ৰাস্তাটো আৰু আজিৰ ৰাস্তাটোতো
একেই প্ৰায় মানে এফালে ফালি আহিব লাগে আৰু ভিডিঅ' নকৰোঁ এইখিনিতে সামৰিলোঁ বহুত ভাগৰো লাগিছে আৰু ইমান দীঘলীয়াও নকৰোঁ চাগে দেখাত লাগিছেই চাগে এয়া মোৰ নাক চাক চকু তকু একদম ৰঙা হৈ গৈছেগৈ আজিলৈ আহিছোঁ